অসমৰ দুৰ্নীতিৰ প্ৰধান বস্তুটো হ'ল চিণ্ডিকেট আৰু সেই চিণ্ডিকেটৰ যিজন মূল সূতা পীযুষ হাজৰিকা সেই পীযুষ হাজৰিকাকে যেতিয়া মন্ত্ৰীসভাৰ ভিতৰত অন্তৰ্ভুক্ত কৰি দিলে ক'ৰবাত যদি কোনোবাই চিণ্ডিকেট চলায় যদি ক'ৰবাত চলে অখিল গগৈ ডাঙৰীয়া টকা নিদিয়াকে কোনো চলাব নোৱাৰে অখিল গগৈ ডাঙৰীয়া চিণ্ডিকেটৰ বাপেক পীযুষ হাজৰিকাৰ ভাষ্যৰ পৰা এইটো কথা ওলাই পৰিলে যে অসমত চিণ্ডিকেট ৰাজ চলি আছে ৰাজনীতিত সকলো সম্ভৱ এয়া আচলতে এটা নিত্যনৈমিত্তিক ডায়লগ বুলি ক'ব পাৰি যে ৰাজনীতিত সকলো সম্ভৱ ৰাজনীতিত শত্ৰু হৈ পৰে মিত্ৰ মিত্ৰও হৈ পৰে শত্ৰু এয়া আমি সকলোৱে জানো দেখিছোঁ শুনিছোঁ আৰু দেখিয়েই আছোঁ আৰু আমি যে এই দেখিয়ে আছোঁ সেয়া আমি আকৌ এবাৰ দেখুৱাবলৈ চেষ্টা কৰিম যে সঁচাকৈ ৰাজনীতিত সকলো সম্ভৱ কিন্তু এইখিনিতে এটা টুইষ্ট আছে ৰাজনীতিতহে সকলো সম্ভৱ অখিল গগৈ ডাঙৰীয়াৰ পৰা নিশ্চয় সেয়া সপোনেও বিচৰা নাছিল এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী আটাইতকৈ এক্টিভ হ'ব পাৰে অখিল গগৈ আজি ৰাজনীতিবিদ অখিল গগৈ আজি এগৰাকী বিধায়ক কিন্তু সাধাৰণ ৰাইজৰ সৈতে যিজন মানুহে হাৱাই চেণ্ডেল পিন্ধি ঘূৰি ফুৰে প্ৰতিবাদ সাব্যস্ত কৰে সদায় বিৰোধী পক্ষত থিয় হৈ মাত মাতে সেইগৰাকী লোকৰ পৰা সঁচাকৈ ৰাইজে এয়াই বিচাৰেনে যিয়ে নিবিচাৰক কিয় পুনৰ কৈছোঁ হয়তো সমষ্টিবাসীৰ বাবে বিচাৰে যেতিয়াই বজাৰত মূল্য বৃদ্ধি হয় তেতিয়া অখিল গগৈয়ে উচ্চাৰণ কৰে এটা শব্দ সেই শব্দটো হৈছে চিণ্ডিকেট যিটো আপোনালোকে ইতিমধ্যে শুনিছে অসমৰ দুৰ্নীতিৰ প্ৰধান বস্তুটো হ'ল চিণ্ডিকেট আৰু সেই চিণ্ডিকেটৰ যিজন মূল সূতা পীযুষ হাজৰিকা আৰু প্ৰত্যেকবাৰে এটা কথাই কোৱা হয় যে যেতিয়ালৈকে চিণ্ডিকেট থাকিব তেতিয়ালৈকে মূল্য বৃদ্ধি থাকিব যেতিয়াই তেওঁ সেই কথাখিনি কৈ দিয়ে আমাৰ দৰে সাধাৰণ ৰাইজে তেওঁৰ চকুৰ ওপৰতে বা তেওঁৰ কথাৰ ওপৰতে বিশ্বাস কৰি আমি সেই ধৰণৰ কথাবোৰকে আমি বিশ্বাস কৰোঁ সাধাৰণ যিসকল খাটি খোৱা লোক আছে তেওঁলোকৰ কথা কৈ আছোঁ গতিকে তেওঁলোকে সেয়াই বুজি পায় যে অখিল গগৈ ডাঙৰীয়াই কৈছে চিণ্ডিকেটৰ কথা গতিকে চিণ্ডিকেটৰ কাৰণে মূল্য বৃদ্ধি হৈছে হয় হ'ব পাৰে সেয়া অখিল গগৈ ডাঙৰীয়াই ভালকৈ জানে অখিল গগৈ ডাঙৰীয়াই ভালকৈ জানে সেই কথা কোনে কৈছে আগবঢ়াই ক'ৰবাত যদি কোনোবাই চিণ্ডিকেট চলায় এই মুহূৰ্তততো চলে নচলে অখিল গগৈ মোতকৈ ভালকৈ জানে যদি ক'ৰবাত চলে অখিল গগৈ ডাঙৰীয়াই টকা নিদিয়াকৈ কোনো চলাব নোৱাৰে গতিকে এয়া আছিল মন্ত্ৰী পীযুষ হাজৰিকাৰ ভাষ্য মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে স্পষ্ট ৰূপত কৈছে যে এতিয়া চিণ্ডিকেট নাই আৰু যদিহে আছে সেয়া অখিল গগৈয়ে জানে আৰু অখিল গগৈক টকা নিদিয়াকৈ কোনো চিণ্ডিকেট চলাব কোনেও নোৱাৰে সেয়া এটা বিস্ফোৰক ভাষ্য আছিল আৰু সেয়া আছিল কিছুদিনৰ কিছু মাহৰ পূৰ্বৰ ভাষ্য গতিকে এয়া আছিল উত্তৰ প্ৰত্যুত্তৰ এয়া আছিলে তেওঁলোকৰ মুখ চুপতি বুলি আজি ক'ব পাৰিম আমি কাৰণ মুখ চুপতি বুলি এইবাবেই কৈছোঁ কাৰণ যিহেতু এতিয়া আমি যিখিনি দেখিলোঁ সেই দেখাখিনিৰ কথা যদি আমি এতিয়া কওঁ যে ইমানখিনিৰ পিছত আমি যিখিনি দেখিবলৈ পালোঁ আজি দুদিনৰ পূৰ্বে সেই গোটেই দৃশ্যখিনিয়ে কিন্তু এই গোটেই কথাখিনিক আচলতে পুনৰ এবাৰ এটা কথা আনে যে ৰাজনীতিত হয়তো সকলো সম্ভৱ হ'ব পাৰে কিন্তু সকলো সম্ভৱ হ'লেও অখিল গগৈৰ পৰা হয়তো খাটি খোৱা লোকসকলে কাৰণ খাটি খোৱা লোকসকলক প্ৰতিনিধিত্ব যিহেতু তেওঁ কৰে নিবিচাৰে যিয়ে নহওক আমি এবাৰ আহিছোঁ মন্ত্ৰী পীযুষ হাজৰিকাৰ সম্বন্ধলৈ মন্ত্ৰী পীযুষ হাজৰিকাই জলসম্পদ বিভাগৰ যিহেতু তেওঁ এগৰাকী মন্ত্ৰী গতিকে যেতিয়াই আমি দেখিবলৈ পাইছোঁ মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰতে হওক অতি তৎপৰতাৰে কাম কৰাৰ ক্ষেত্ৰতে হওক তেওঁ সঁচাকৈয়ে সেই স্থানত উপস্থিত হয় আৰু সেই স্থানত উপস্থিত হৈ তেওঁ বুজ লয় নিৰ্মাণ কাৰ্যৰ বুজ লয় এটা সময় তেওঁ বান্ধি দিয়ে আৰু সেই সময়মতে কাম শেষ হোৱাৰো তেওঁ তাত প্ৰতিশ্ৰুতি দি থৈ আহে আৰু তেনেধৰণে হোৱাও আমি দেখিবলৈ পাইছোঁ নোহোৱা নহয় গতিকে এক প্ৰকাৰ ক'ব পাৰি যে মন্ত্ৰী হিচাপে সফল এগৰাকী মন্ত্ৰী কিন্তু সেই কথাখিনি ৰাইজে ক'ব বা সেই কথাখিনি যোনে সফলতা দেখিছে সেইসকলে ক'ব সেই কথাখিনি বিধায়ক বিশেষকৈ অখিল গগৈ মই আকৌ কৈছোঁ যে গোটেই কথাখিনিৰ আঁৰত অখিল গগৈৰ কথা কৈ আছোঁ বিধায়ক বুলিও নকওঁ অখিল গগৈ ডাঙৰীয়াৰ কথা কৈ আছোঁ যিগৰাকী অখিল গগৈয়ে খাটি খোৱা লোকৰ প্ৰতিনিধিত্ব কৰে যিগৰাকী অখিল গগৈয়ে ৰাজপথত প্ৰতিবাদ কৰে সেইগৰাকী অখিল গগৈৰ কথাও কৈছোঁ কাৰণ মানুহ যিহেতু একেগৰাকীয়ে গতিকে তেওঁ যেতিয়া তেওঁৰ মুখৰ পৰা হয়তো সেই কথা শুনিলে সঁচাকৈ আমি আন এটা প্ৰতিবেদনো কালিৰ দিনটোতো আগবঢ়াইছিলোঁ তাতো কৈছিলোঁ যে হতবাক হয়তো হৈ পৰে হয়তো সেইসকল লোকৰ মুখত মুখ মেল খাই যায় যেতিয়া তেওঁ কয় যে মন্ত্ৰী পীযুষ হাজৰিকাৰ দৰে কৰ্মদক্ষ মন্ত্ৰী তেওঁ কাহানিকতো দেখাই নাই কাৰণ কৰ্মদক্ষ মন্ত্ৰী পীযুষ হাজৰিকা কৈছোঁৱে আমি যে মন্ত্ৰী পীযুষ হাজৰিকাৰ ওপৰত ক'ব লগা একো নাই তেওঁ নিজৰ কাম কৰি গৈছে তেওঁ নিজৰ স্থিতিত আছে আৰু প্ৰত্যেকে সেই সফলতা বিফলতা ক'ব ৰাইজে
কিন্তু বিরোধী বা বিপক্ষ থকা এগারী বিধায়কে সে যেটা প্রশংসা করে তাহলে নিশ্চয় তোর একটা ভাল কথা মন্ত্রী পীযুষ হাজরিকার বাবে যে হয় যাকে অনবরতে সমালোচনায় করে থাকে, যাকে অনবরতে দুখিয়ে দেখি থাকে, যিন্ডিকেটর রজা বলে যা কয়, যাকে কয় সেগুলি যেটা কয় দিব যে এগারী কর্মদক্ষ মন্ত্রী, গতি সেয়া মন্ত্রী পীযুষ হাজরিকার বাবে সচাকই একটা সফল স্থিতিত আছে। সেইভাবে যাকে অনবরতে দোষারোপ করে থাকে তেওঁৰ মুখেৰে ওলালে যে কর্মদক্ষ মন্ত্রী, ইয়ার পিছত অখিল গগৈ কি কব, ইয়ার পিছত যেটা মূল্য বৃদ্ধি আহিব তেতিয়া অখিল গগৈ নাম লবনে সিন্ডিকেট আর সিন্ডিকেটর রাজর রাজ চলাই থাকা সেগুলি মন্ত্রীর কথা কবনে, কারণ সেই অভিযোগ কিন্তু অখিল গগৈর হে আছিল, বাকি কারো নাছিল। অখিল গগৈহে কৈছিলে যে সিন্ডিকেট চলি আছে, সিন্ডিকেট চলাই আছে মন্ত্রী পীযুষ হাজরিকায়। গতিকে এতিয়া সেই কথাবোৰৰ কি হব, সেই কথাবোৰৰ যিবোৰ ভ্যালু আছিল, যিবোৰ মূল্য আছিল সেয়া কলৈ যাব। যিয়ে নহওক, আমি শেষত আকৌ এবাৰ কবলৈ ওলাইছো, এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো, এই যে ভাইচারা যেটা এটা একটা শব্দ বলে কোয়া হয়, মিলাপ্রীতি যাক দেখবলে পাওয়া যায়, গতি সেয়া দেখবলে পাওয়া গেছে যেটা সমষ্টিত উপস্থিত হয়েছিল মন্ত্রীগী, উপস্থিত হয়ে নিরীক্ষণ করেছিল, পরীক্ষা করেছিল, সেই সময়সাত অখিল গগৈর স্থিতি চাও আমি দেখাইছো সেই দৃশ্য। সচাকি হয়তো সমষ্টিলে আহিছে বাবে ভাল লাগিছে, হয়তো সমষ্টি উন্নয়ন করবলে আহিছে বাবে ভাল লাগিছে অখিল গগৈ, সেইভাবে হাঁহি মাতি আগবাই নিছে, আর তাত কবলগা একো নাই, সমষ্টিলৈ যেটা মন্ত্রী এগারী যাব আর সেই সমষ্টিটির উন্নয়নের ক্ষেত্রে যেটা কাম আগবাব নিশ্চিতভাবে সেয়া একটা ভাল লগা কথা, রাইজেও ভাল পাব বা তার বিধায়কগীও ভাল পাব, কিন্তু এই যে কিছু কথা হঠাৎ কই দিয়ে সেই কথাবহে আসলতে সাধারণ রাইজর কেতিয়াবা কেতিয়াবা প্রশ্ন হয়ে পড়ে, আর সেই প্রশ্নবর উত্তর হয়তো কেতিয়াও নোলাব। যিয়ে নহক, এই বিশেষ প্রতিবেদনের বিদায় লৈছো, বাকি রাইজর কথা।